গুড মৰ্নিং বন্ধু বান্ধৱীসকল এই কাৰণে গুড মৰ্নিং কৈছোঁ যিহে নেকি ভিডিঅ'টো ৰাতিপুৱা পাব সেইবাবে আৰু তাৰপিছত কিন্তু ভিডিঅ' এতিয়া 4টা বজা 3:30 তেনেকুৱাত কৰিছোঁ দেই তাৰপিছত এতিয়া ওলাইছোঁ আমাৰ এইফালে গুণগুণ দেখিছে হাই হেল্ল' কোৱা হাই গুণগুণৰ মানে কাপোৰ চব সৰু হৈ গৈছে সেয়েহে দুলীয়াজানলৈ ওলাইছোঁ এম বজাৰলৈ আৰু দেই এম বজাৰতে আমি কিনিম আৰু তাৰপিছত চাওঁগৈ মানে চুটি ফ্ৰক দুটামান যিহে নেকি গৰম পেণ্ট চেণ্ট পিন্ধিলে বেছিয়ে গৰম লাগে সেয়েহে অলপ কটনৰ ফ্ৰক চাওঁ বুলি ভাবিছোঁ আৰু তাৰপিছত এম বজাৰখন অকণমান দেখাবলৈ চেষ্টা কৰিম তাত এতিয়াহে ওলাইছোঁ আৰু তালৈ বুলি আৰু দেই তাৰপিছত অলপ লেট্ৰিনৰ বস্তু মানে কি কুমুদ পাইপ সেইবিলাকো আনিবলগীয়া আছে তালৈ আনিবলৈ যাওঁ মানে কেলৈ কিয় লেট্ৰিনটো সেই বিহুত অলপ কাম বন্ধ কৰি দিলোঁ যিহে নেকি সেয়েহে এতিয়া আনিব ওলাইছোঁ আৰু এইফালে আমাৰ মিষ্টাৰ গাড়ী ওলাবলৈ ৰেডি কৰিছে দেই তাতে কি কৰিছে জানো কি কৰিছা দেৰি হৈছে আহা আকৌ ৰাতি এনেও কাপোৰ চাবলৈ বেয়া দিনত সদায় কাপোৰ কানি ল'বলৈ হ'লে সদায় দিনত ল'ব লাগে তাতে নেনা গেট জপনাখন ৰছী বান্ধি ল'লে দেখিছে তাৰপিছত সেইদিনা ৰাস্তাটোৰ বিষয়ে কৈছিলোঁ যে চাওক আজি ভালদৰে দেখুৱাইছোঁ ইমান বহল হ'ল দেখিছে বহলটো হ'ল কিন্তু মাজে মাজে অৱস্থা বেয়া আজি বহুত দিনৰ মই দুলীয়াজান ওলাইছোঁ দেই চাওঁ মাজে মাজে আপোনালোকৰ ৰাস্তাটো দেখুৱাই যাম আমাৰ কি অৱস্থা হৈছে মানে লোকেল মানুহখিনি আৰু এইডোখৰ চাওক আকৌ এইডোখৰ বেয়া 300 মিটাৰমান দেখিছে এইফালে পুল বনাই আছে পুল মানে ক'বই নালাগে কিমানটা যে পুল আছে হিচাপ কৰিব নোৱাৰাকৈ আছে ফাইনেলি আহি 20 মিনিটত উপস্থিত হ'লোহি দুলীয়াজানৰ 16 নম্বৰতে এম বজাৰখন আছে সেই তাতে একেবাৰে ৰাস্তাৰ কাষতে 16 নম্বৰ তিনিআলিটোতে আৰু দেই তাৰপিছত এয়া তলৰ ফ্ল'ৰটোত মতা মানুহৰ কাপোৰ কানি আছে আৰু দেই তাৰপাছত মাজৰ ফ্ল'ৰটোত এয়া খুৰী যুৱতী হওক তাৰপিছত জীয়ৰী ছোৱালী সেনেকুৱা ছোৱালী কাপোৰ ফ্ৰক চুইজাৰ ধৰ আমাৰ নিচিনা মাইকী মানুহৰ মানে কাপোৰ কানি পোৱা যায় আৰু দেই মাজৰ ফ্ল'ৰটোত আৰু তাৰপাছত এয়া ফ্ৰকবোৰ দেখিছে ইমান ধুনীয়া ধুনীয়া চাইছোঁ কিন্তু কিছুমান তাইৰ কাৰণে বেছি ডাঙৰ আৰু কিছুমানকৈ বেছি সৰু বিহু যিহে নেকি পাৰ হৈ গ'ল বিহুত সেই বজাৰ সমাৰ বহুতে ধৰক এনেকুৱা বজাৰবিলাকতে কৰেহি সেয়েহে মানে ভাল মানে কালেকশ্যন মানে নেদেখিলোৱে মানে সেই মাজৰ ফ্ল'ৰটোত তাৰপাছত ওপৰৰ ফ্ল'ৰটোলৈ আহিলোঁ এয়া দেখিছে ইয়াত কিডছৰ মানে পোৱা যায় আৰু কিডছ মানে ধৰক 10 বছৰলৈকে আৰু মানে ল'ৰা ছোৱালী আৰু দেই কিন্তু আমাৰ গুণগুণ যিহে নেকি বৰাবৰ ডাঙৰ হৈছে একদম ফৰফৰাই ডাঙৰ হৈছে ভাবিলোঁ এই সৰু ল'ৰা ছোৱালী কাপোৰকে লৈ যাওঁ যিহে নেকি অলপ এনেও গৰমত পিন্ধিবলৈ চুটি কাপোৰেই ভাল অলপ আলফুলীয়া হাত চাত কটা নহয় জানো সেয়েহে কেইটামান লৈ ল'লোঁ 4-5টামান তাৰপিছত এই কাউণ্টাৰত পইচা দিলোঁ পইচা দি ডাইৰেক্ট হোটেললৈ আহিলোঁ তাৰপাছত কাপোৰকেইটা একদম ঘৰত গৈ দেখুৱাম দেই আপোনালোকক তাৰপিছত গোটেইখিনি আমি খোৱাত ব্যস্ত যিহে নেকি সন্ধিয়া হ'ল ভোক লাগিছে মই চাওমিন লৈ ল'লোঁ এম বজাৰৰ সন্মুখতে ধুনীয়া সেই ফাষ্টফুডৰ দোকান এখন আছিলে হোটেলো হয় অলপ ৰেষ্টুৰেণ্ট টাইপৰো তাৰপাছত এয়া চাওমিন ল'লোঁ মই তাৰপৰা ফ্ৰাইড ৰাইচ আৰু দেই চিকেন ফ্ৰাইড ৰাইচ ল'লে সিহঁতি দুজনী তাৰপাছত মই বোলো বহুত দিন হ'ল হোটেলত বোলো চাওমিন খোৱা নাই সেয়েহে আজি চাঞ্চতে চাওমিন লৈ ল'লোঁ তাৰপিছত আকৌ জানে গধূলি যিহে নেকি চাহ একাপ খোৱাৰ নিয়ম আছে নহয় মোৰ আপোনালোকৰ আছে চাগে নহয় জানো সেয়েহে লাল চাহ একাপ মই অৰ্ডাৰ দিলোঁ আমাৰ বাইদেউকেইজনীকো মোক চাহ খোৱা দেখি সিহঁতকো বোলে হেৰি লাগে গাখীৰ চাহ লাগে অৰ্ডাৰ দি দিলোঁ গাখীৰ চাহ এয়া ফাষ্টফুডবিলাক দেখিবলৈ এনেধৰণৰ খাবলৈ টেষ্টিয়ে হৈছে দেই বেয়া লগা নাই আৰু তাৰপৰা এয়া গাখীৰ চাহ আহিলে বিস্কুট কিন্তু ফ্ৰী দিছে খাই বৈ শাক পাতৰ বজাৰ সমাৰ কৰি ঘৰলৈ আহিলোঁ আৰু দেই নেক্সট ডে গুড মৰ্ণিং বন্ধু বান্ধৱীসকল যোৱাকালি সিমানে ভিডিঅ' কৰিব পাৰিলোঁ তাৰপিছত বহুত ডাঙৰ কথা এটা হ'ল নহয় যোৱাকালি যিখিনি কাপোৰ আনিলোঁ এটাও নোসোমাই নহয় গাত বাপেকে উপায় নাই এতিয়া আকৌ একেযোৰ চুইজাৰকে পিন্ধি মানে এক্সচেঞ্জ কৰিবলৈ ওলাইছোঁ তাকে বোলো কাপোৰকেইটা দেখুৱাই দিওঁ দেই ৰ'বকে এইটো আনিছিলোঁ এই টি-চাৰ্ট পিন্ধিবলৈ গৰমত আৰু মানে পিন্ধিবলৈ অলপ চুটি আৰু মানে ফ্ৰক কিন্তু এই বডিটো নহয়গৈ নহয় কোনোমতে টিপি মানে বুটামকেইটা মাৰিবলগীয়া হৈছে তাৰপিছত এইটো আনিলোঁ এইটো দেখিবলৈ চাওঁ হ'ব লাগিছিলে কিন্তু এইটোও নহয়গৈ তাৰপিছত এয়া 3/4 লং পেণ্ট চক এয়া পাতলা জিন্সটো এইটো দেখিছে ইমান ভাল লাগিছিলে কিন্তু এইটোও এডোখৰ মানে টাইট হৈছে মানে কি ক'ম আৰু আমাৰ গুণগুণৰ কথা তাৰপিছত এইটো মোটামুটি হৈছে তেওঁ মানে লৈ যাওঁ নেকি মানে ইয়াতকৈ এক চাইজ ডাঙৰ পালে মানে লৈ আহিব লাগিব আৰু এই কাপোৰকেইটা কেনেকুৱা লাগিছিলে ঠিকে আছেনে বাৰু চব উপায় নাই মানে এতিয়া আৰু বন্ধুসকল ধূলি খাই 2 ঘণ্টাৰ মূৰত আহি পালোহি আৰু দেই উপায় নাই কেইটকামানৰ বেছি ভৰিবলগীয়াহে হ'ল আৰু ভিতৰত গৈ দেখুৱাইছোঁ ৰ'ব
এইটো লৈ আহিলোঁ কাপোৰটো বহুতে ভাল লাগিলে কালি চাইছিলোঁ কিন্তু বহুত ডাঙৰ হ'ব বুলি নানিলোঁ লং ফ্ৰক চাওঁচোন এনেকৈ মেলি চোৱা এইটো চাওক আৰু এটা এইটো এনেকুৱা ইলাষ্টিক লগা পেণ্ট দেখিছে উপায় নাই আৰু দুটকামান ভৰিবলগীয়া হ'ল আৰু এইটো চাওক পিন্ধিলত এয়া এনেকুৱা ধৰণৰ দেখিছে ঘূৰি দিয়া ৱাও বিউটিফুল আৰু ইটো চাওঁ আনচোন